Hello friends, welcome to my channel Gyan Prakash Assam. So B.Ed বা M.Ed যদি এন্ট্ৰেন্স দিবলৈ যাওঁ তেনেহ'লে অনলাইন পেমেণ্ট কৰিব লাগে। সো অনলাইন পেমেণ্টটো কেনেকৈ কৰিব লাগে ষ্টেপ বাই ষ্টেপ এইখন ভিডিঅ'ৰ মাধ্যমত দেখুৱাই দিম। তাৰ আগতে এটা কাম কৰিব, যদি মানে যিটো লিষ্ট দিছে সেই লিষ্টত নাম আছে না নাই সেই নামটো চাই ল'লেই হ'ল। আৰু চোৱাৰ পিছত ইয়াতে গুগলত আহিব, মানে মোৰ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাতে ক্লিক কৰিলে ডাইৰেক্টলি ইয়াতে মই লিংকটো কপি কৰা আছে, তাতে ইয়াতে প্ৰেছ কৰি দিছোঁ। ইয়েছ, প্ৰেছ কৰাৰ পিছত এতিয়া চাৰ্চ কৰিম। এটা চাৰ্চ কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব, যিটো ষ্টেট বেংক মানে কি ফালৰ ষ্টেট বেংকৰ এটা পেজ। চ' ইয়াতে লিখা আছে যিটো মানে কি ইয়াতে ৰাইট চিন দি পিনে তাৰপিছত ইয়াতে প্ৰচিড মাৰিব লাগিব। তাৰপিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আৰু ইয়াতে লিখা আছে যিটো ষ্টেট অফ কৰ্পৰেট ইনষ্টিটিউশ্যন, ইয়াতে ক্লিক কৰিম, চিলেক্ট ষ্টেট। অ'কে, তো ইয়াতে কোনটো ষ্টেটৰ হয় সেইটো অসম, অ'কে আসাম। তাৰপিছত ইয়াতে আছে টাইপ অফ কৰ্পৰেট ইনষ্টিটিউশ্যন, ইয়াতে ক্লিক কৰাৰ পিছত মই কোন টাইপৰ মানে দিম, যিহেতু আমাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনৰ নহ'লে এতিয়া বহুত আছে হস্পিটেল কিবা কিবি আৰু। অ'কে, চ' যিহেতু আমাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনৰ কথাটো এডুকেশ্যনেল ইনষ্টিটিউশ্যন ইয়াতে ক্লিক কৰিম। ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে যিটো লিখা আছে গ' বুলি ইয়াতে ক্লিক কৰিম। ইয়াছ, ইয়াতে নেক্সট পিছত আহিছোঁ। যে নেক্সট পেজ অহাৰ পিছত ইয়াতে লিখা আছে এডুকেশ্যনেল ইনষ্টিটিউশ্যন নেম, তো কোনখন এডুকেশ্যন ইনষ্টিটিউশ্যনত আমি ফাণ্ডটো দিম, মানে পইচাটো পে' কৰিম। তো ইয়াতে লিখা আছে চাওক বড়োলেণ্ড ইউনিভাৰ্চিটি, যিহেতু ইয়াতে BD আছে, BD ইয়াছ, ইয়াতে বড়োলেণ্ড ইউনিভাৰ্চিটি। চ' ইয়াতে বড়োলেণ্ড ইউনিভাৰ্চিটি চিলেক্ট কৰাৰ পিছত ইয়াতে ছাবমিট মাৰিব লাগে। তাৰপিছত ইয়াতে চিলেক্ট পে'মেণ্ট কেটেগৰী এটা ক্লিক কৰিব লাগিব। চিলেক্ট পে'মেণ্ট কেটেগৰীটো ইয়াতে যিহেতু আমাৰ ওপৰতো নহয়, এপ্লিকেশ্যন ফিজ এইটো নহয়, যিহেতু B.Ed M.Ed কাৰণে কৰিবলৈ গৈ আছোঁ, ইয়াতে এণ্ট্ৰেন্স ফিজ যিহেতু। চ' তাৰপিছত আৰু এটা বেলেগ পোষ্ট খোলাইছে, ইয়াতে চাওক লিখা আছে ওপৰত, যিহেতু মই চিলেক্ট কৰিছোঁ B.Ed M.Ed কাৰণে। চ' ইয়াতে B.Ed M.Ed মানে দুটা B.Ed কৰা বা M.Ed কৰা এইটো চিলেক্ট কৰিব লাগিব। অ'কে, আৰু এটা কথা, যদি মানে ফৰ্ম ফিল আপৰ সময় যদি বেক কৰা তেনেহ'লে কিন্তু এইটো আকৌ ফাৰ্ষ্টৰ পৰা আহিব। চ' বেক কেতিয়াও নকৰিবলৈ পৰামৰ্শ দিম। তাৰপিছত ইয়াতে নাম ঠিকনা কিবা কিবি দিব লাগিব। চাওক মই ফিল আপ কৰোঁ। চ' ইয়াতে নামটো লিখিলোঁ, তাৰপিছত ফাদাৰ নেম, তাৰপিছত ইয়াতে লিখা আছে চিলেক্ট এক্সাম। ইয়াতে চিলেক্ট এক্সামত ক্লিক কৰাৰ পিছত এতিয়া আমাৰ B.Ed দিম নে M.Ed দিম। অ'কে, যিহেতু B.Ed কাৰণে কৰিব গৈছে B.Ed দিম, আৰু যদি M.Ed কাৰণে কৰোঁ তেনেহ'লে M.Ed দিম। অ'কে, ইয়াতে B.Ed দি আছোঁ মই। তো তাৰপিছত যিটো মানি, অ'কে ফিটো অলৰেডি আহি যাব ইয়াতে অট'মেটিকেলি 500 ৰুপি। তাৰপিছত ইয়াতে তলত চেম যিটো একাউণ্টৰ পৰা আমাৰ হেৰি কৰা হ'ব, আৰু সেই যিহেতু মোৰ একাউণ্ট, চ' সেই গতিকে ইয়াতে মোৰ নাম দিছোঁ, তাৰপিছত ডেট অফ বাৰ্থ, তাৰপিছত ইয়াতে মোবাইল নম্বৰ, তাৰপিছত আকৌ ইমেইল আইডিটো ইয়াতে ভুলকৈ দিয়া নাই, চ' সেই ইমেইল আইডিটো ইয়াতে ভুলকৈ দিব লাগিব। দি আছোঁ। চ' ইয়াতে ইমেইল আইডিটো দিলোঁ, তাৰপিছত ইয়াতে কেপচাৰ যিটো আছে ইয়াতে কেপচাৰ বহাই কেনে তাৰপিছত ইয়াতে ছাবমিট লেখা আছে, ইয়াতে ছাবমিট কৰিব লাগিব। তো ইয়াতে ছাবমিট হ'ল। তাৰপিছত ছাবমিট হোৱাৰ পিছত এটা চাই আছে যিবিলাক লিখিছোঁ ইয়াতে সকলো ঠিক আছে নাই, যদি ঠিক আছে তেনেহ'লে ইয়াতে ছাবমিট আকৌ মাৰিব লাগিব। চ' এতিয়া কথাটো হ'ল, তো আমি পে'মেণ্টটো কিহেদি কৰিম। ইয়াতে লিখা আছে ষ্টেট বেংক অফ ইণ্ডিয়া, বেংক চাৰ্জ লাগিব ইমান, তাৰপিছত ষ্টেট বেংক অফ ইণ্ডিয়াৰ ইমান আৰু আছে, তাৰপিছত ৰুপেৰ পৰা কৰিলে পইচা নালাগে। তাৰপিছত ইয়াতে ডেবিট কাৰ্ড আছে। অ'কে, তাৰপিছত ৰিপেইড কাৰ্ড, ইয়াতে বিভিন্ন অপশ্যন আছে, যাৰ যিটো আছে সেইটো দি পে'মেণ্ট কৰিলেই হ'ল। অ'কে, তো মই এতিয়া কৰি দেখুৱাম। মই ইয়াতে দুটা দি পে'মেণ্ট কৰি দেখুৱাম কেনেকৈ পে'মেণ্ট কৰিব লাগে। প্ৰথমতে ৰুপে দি দেখুৱাম কেনেকৈ কৰিব লাগে। তাৰপিছত মই যিহেতু ৰুপে দি নকৰোঁ, যেনে ফাইনেন্স যিটো মানে কি পে'মেণ্টটো মই নেট বেংকিং দি কৰিম, যিহেতু মোৰ নেট বেংকিং আছে। চ' তাৰপিছত নেট বেংকিং দি কৰিম। অ'কে, চ' চাওক। চ' ইয়াতে মই কৰিলোঁ এতিয়া। চ' ইয়াতে মোৰ একাউণ্ট নাম্বাৰটো ব্লাৰ মই দিছোঁ। তাৰপিছত ইয়াতে যিটো এক্সপায়াৰ ডেট আছে মান্থটো দিব লাগিব, এটা 12 মান্থ। অ'কে, তাৰপিছত ইয়াতে ইয়াৰটো কিমান ইয়াৰ হয়, তাৰপিছত ইয়াতে নিজৰ মানে কি নামটো, তাৰপিছত ইয়াতে CVV নম্বৰ যিটো আছে, তো এই CVV নম্বৰ বহাই তাৰপিছত ইয়াতে যিটো কেৰেক্টাৰ লিখা আছে এটা কেৰেক্টাৰত ক্লিক কৰি তাৰপিছত তলত যাই কেনে ছাবমিট মাৰিব। অ'কে, ইয়াতে পে' কৰিব লাগিব। চ' ইয়াতে পে'ত ক্লিক কৰিম। এইটো ৰুপে দি কৰি আছোঁ। তো ইয়াতে চাওক আমাৰ ৰুপে দি ইয়াতে কৰিছোঁ, এমাউণ্টটো আহি গৈছে ইয়াতে ছাকচেছফুলি।
অ'কে ইয়াতে মেছেজ আহি গৈছে আমাৰ যিহেতু SBIৰ পৰা এইটো পইচাটো আছে ইয়াতে OTP এটা আহিব OTP ইয়াতে বহাব লাগিব চ' মই OTP এতিয়া বহাই দিম ইয়াতে OTP আছে চ' মই এতিয়া OTP ইয়াতে বহাই দিছোঁ OTP বহোৱাৰ পিছত ইয়াতে মেক পে'মেণ্ট লিখা আছে ইয়াতে মেক আৰু যদি মানে OTP নাহে তেনেহ'লে ইয়াতে তলত লিখা আছে ৰিচেণ্ট OTP ৰিচেণ্ট OTP বুলি লিখা আছে ইয়াতে আৰু ৰিচেণ্টত ক্লিক কৰিলে যদি মানে বাই চান্স নাহে তেনেহ'লে আকৌ আহিব OTPটো তো ইয়াতে মেক পে'মেণ্টত ক্লিক কৰিম ইয়াতে য়েছ মেক চ' তাৰপিছত পে'মেণ্ট হৈ যাব তাৰপিছত হয়তো মানে অপশ্যন আহিব কনফাৰ্ম কৰিবলৈ তো সেইটোত ক্লিক কৰিলে আমাৰ এইটো হৈ যাব চ' এতিয়া মই নেট বেংকিংটো কৰিম চ' মই এতিয়া নেট বেংকিংটো কৰি আছোঁ আৰু নেট বেংকিংটো কৰা নেট বেংকিঙৰ একাউণ্ট লাগে একাউণ্ট উইথাউট একাউণ্ট নেট বেংকিং দি আমি পে' কৰিব নোৱাৰোঁ অ'কে চ' নেট বেংকিং একাউণ্ট মানে বনাইছোঁ যিহেতু মোৰ আছে তাৰপিছত ইয়াতে লগ ইন কৰিম তো ইয়াতে লগ ইন কৰিলোঁ তাৰপিছত ইয়াতে চাওক লিখাই আছে আমাৰ নেট বেংকিং দি কৰিলে যিহেতু 11 টকা বেছি লয় 11 টকা বেছি কাটিব চ' ইয়াতে মই কনফাৰ্ম কৰি দিম অ'কে ইউ হেভ নট পাৰফৰ্ম এনি ষ্টেট বেংক কালেক্ট ট্ৰানজেকশ্যন টুডে ইয়াতে কি লিখা আহিছে তাৰপিছত এনেকুৱা এটা পেজ আহিব তাৰপিছত মই ইয়াতে তলত কনফাৰ্ম কৰিম এটা লোডিং হৈ আছে ইয়াত সাকসেসফুলি ইউৰ পেমেন্ট ওয়াজ সাকসেসফুল ইয়েস পেমেন্টটো সাকসেসফুল হৈ গৈছে এতিয়া এণ্ড চাব পাৰে ইয়াতে মানে কিমান টকা কাটিছে তাৰপিছত ইয়াতে যিটো ডাউনলোড ক্লিক হেয়াৰ আমাৰ যিটো ৰিচিপ্ট আছে এইটো ৰিচিপ্টটো আমি ডাউনলোড কৰি থ'ব পাৰি ইয়াৰ পৰা অ'কে এতিয়া যদি আমি ডাউনলোড কৰোঁ ৰিচিপ্টটো ডাউনলোড হৈ যাব যিটো আমি পে'মেণ্ট কৰিলোঁ অ'কে চ' পে'মেণ্টটো যদি মানে কেতিয়াবা লাগে তেনেহ'লে আমি এইটো দেখুৱাব পাৰোঁ এইটো হৈছে আমাৰ ডাউনলোড ইয়াতে প্ৰিণ্ট কৰি কাৰণে ইয়াতে প্ৰিণ্ট কৰি যিহেতু মই মোবাইলত দেখুৱাইছোঁ মোবাইলত প্ৰিণ্ট নহয় চ' সেইকাৰণে আমি ইয়াতে ডাউনলোড কৰি ৰাখি দিম বা স্ক্ৰীনশ্বট কৰি ৰাখি দিম অ'কে চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু ফ্ৰেণ্ডক শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও নিজেও মানে ফৰ্ম ফিল আপটো কৰিব পাৰে অ'কে চ' বন্ধুসকল যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব